नमस्कार बंधुসকল मैं अमिजित आपनालोके साइंस एसामिस ऑनलाइन हेल्प यूट्यूब चैनल बंधुসকল समागत विधानसभा निर्वाचन और विधानसभा निर्वाचनक লৈ प्रतिটো राजनैतिक दले किन्तु तत्पर হৈ পৰিছে আৰু তাৰ মাজতে তেওঁলোকে প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে প্ৰতিটো ৰাজনৈতিক দলে আৰু যোৱা ৰাতি কংগ্ৰেছ আৰু AIUDF দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে দ্বিতীয় পৰ্যায়ত কোনে কৰ পৰা প্ৰাৰ্থীত্ব লাভ কৰিছে দুটা দলৰ প্ৰাৰ্থী তালিকা আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়া সাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল মই প্ৰথমতে আপোনালোকক কংগ্ৰেছৰ দ্বিতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকাখন জনাই দিছো আগন্তুক বিধানসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে মুঠ 26টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে কংগ্ৰেছে কোনে কৰ পৰা প্ৰাৰ্থীত্ব লাভ কৰিছে চাওক राताबाड़ी SC शंभू सिंह माल्ला पाथरकांदी शचीन साहू करीमगंज उत्तर कमलखाते पुरकायस्थ करीमगंज दक्षिण सिद्दिक आहमेद काटलीसरा सञ्जीव रॉय सिलचर तामालकांदी बणिक धलाई SC कामाख्या प्रसाद माला उत्तराखंड अजित सिंह लखीपुर मुकेश पांडे बरखला मिसबाहुल इस्लाम लस्कर काटीगड़ा खलीलुद्दीन मजुमदार हाफलंग ST निर्मल लांगथासा हावड़ाघाट ST सञ्जीव टेरन बैथालांगचो ST अगनिष्ठ इंगी कमलपुर किशोर कुमार भट्टाचार्य नलबारी प्रद्युत कुमार भूया सिपाजार कुलदीप बरुआ मंगलदय SC बसंत दास दलगाँव मोहम्मद इलियास आली जागिरोड SC स्वपन कुमार मंडल लाहौरीघाट डॉक्टर आसिफ मोहम्मद नजर रहा SC शशिकांत दास नगंग शांतनु शर्मा बरमपुर सुरेश बरा हजाय देवव्रत साहा और लामडिंग स्वपनकार बंधुসকল এতিয়া মই আপোনালোকক AIUDFৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা জনাই দিছো AIUDFৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে তিনিজনীয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে তেওঁলোকে কোনে কৰ পৰা প্ৰাৰ্থীত্ব লাভ কৰিছে চাওক বদৰপুৰৰ পৰা প্ৰাৰ্থীত্ব লাভ কৰিছে আব্দুল আজিজ হাইলাকান্দিৰ পৰা জাকিৰ হুছেইন লস্কৰ আৰু বিলাসীৰ পৰা পূবৰ পৰা শামসুল হুদা।